এয়া লক্ষ্মীনাৰায়ণ শৰ্মাৰ আবৃত্তিৰে শ্যামন্ত পায়েঙৰ কবিতা অভিশপ্ত ফাগুন। ফাগুন আপুনি উপভোগ কৰে, আমি সহ্য কৰোঁ। শিমলু ফুলবোৰ আপোনাৰ সৌন্দৰ্য, আমাৰ ভাবুকি। যেনে বতাহজাক আপোনাৰ পচোৱা, আমাৰ ধুমুহা। ধুমুহাজাক আমাৰ কাল। হয়তো ঢেৰেকনি আপুনিও ভয় কৰে, আমাৰ বুকু ফালে। আৰু বিজুলী আপোনাৰ বাবে চমকায়, আমাক পিন্ধে। বৰষুণত তিতি আপুনি ভাল পায়, ভাল নাপালেও আমি তিতো। হয়তো বৰষুণে আমাক ভাল পায়, এই বৰষুণ আমি সাঁচো। এৰা চালেদি সৰকা বৰষুণ বোলে সাঁচিব লাগে, তেতিয়াহে মানুহ দুখীয়া হ'ব পাৰে। দুখীয়া হ'বলৈ টকা নহয়, সাহস লাগে, সাহস।